মানে অসমখন ইমানেই আগুৱাই গ'ল মানে পৰিৱৰ্তন ইমানেই পৰিৱৰ্তন হ'ল নিজৰ উৎসৱতো মানে কি বেলেগৰ পৰা চান্দা উঠাবলগীয়া হৈছে আপোনাৰতো ৰোজা আছে ইহঁতে দিব নালাগে বুলি কৈ আছে কি হৈছে মানে কি হৈছে মানে মই সেইসকলক সুধিছোঁ তহঁতৰ ধৰ্মত লিখা আছে নে ক'ৰবাত যে বেলেগ ধৰ্মক মানে কি জোৰ জবস্তি কৰি কাৰোবাক মানে আঘাত দিয়া মানে কাৰোবাৰ মনত দুখ দিয়া মানে সেইসকলক সুধিছোঁ যিসকল অন্ধভক্তে সদায় কৈ থাক যে হিন্দু মুছলিম ভাই ভাই এতিয়া যদি হিন্দু মুছলিম ভাই ভাই আছিলে তেনেহ'লে ৰমজান মাহত ৰোজা ধৰি থকা ল'ৰা এজনৰ গাত কিয় ৰংটো সানিব লাগে গৈ আছিলোঁ আমি চনকা চাইডে আমাৰ লগত কেনেকুৱা ব্যৱহাৰ কৰিছে ৰং নাসানিব ৰং নিদো বাৰু ৰং নিদো ৰোজা আছে ৰোজা এইজনে মানা কৰি আছে ৰং নলগাবৰ কাৰণে কিন্তু এইজন হৈছে মেইনজন এইজনে তোমাৰ বহুত অসভ্যালি কৰিছে কৈছোঁ ৰোজা ৰাখি আহিছোঁ মানে অসমখন ইমানেই আগুৱাই গ'ল মানে পৰিৱৰ্তন ইমানেই পৰিৱৰ্তন হ'ল নিজৰ উৎসৱতো মানে কি বেলেগৰ পৰা চান্দা উঠাবলগীয়া হৈছে পাছতো মানে ৰং মাৰি দিছে ভিডিঅ' কৰিছেনে মই কৈ আছোঁ না তো ৰোজা হোলী প্ৰকৃত যিসকল হিন্দু মই সেইসকলক আজি প্ৰশ্ন কৰিছোঁ মোক আপোনালোকে দেখুৱাই দিয়ক যে আপোনালোকক কোনখন ধৰ্মগ্ৰন্থত লিখা আছে যে বেলেগ ধৰ্মৰ মনত আঘাত দিব লাগে বেলেগ ধৰ্মক মানে কি দুখ দিব লাগে বা কষ্ট দিব লাগে কোনখন ধৰ্মগ্ৰন্থত লিখা আছে যেতিয়া গম পায় যে তেওঁ এজন মুছলিম ল'ৰা হয় তেওঁ ৰোজা ধৰিছে তাৰপিছতো ৰং সানিবলৈ সাহস কৰিছে হোলী নামত কলংক এইবিলাক হৈছে চান্দা তোলে আৰু অসভ্যালি পইচা দাবী কৰে কথা বেয়া মই এটা কথাই কওঁ আপোনালোকক যদি নিজৰ উৎসৱটো পালন কৰিব যদি অকাত নহয় বেলেগক চান্দা বিচাৰি পাতাতকৈ নপতাই ভাল মানে পবিত্ৰ ৰমজান মাহত ৰোজা ধৰি থকা মানুহ এজনৰ গাত যেতিয়া ৰং দলিয়াব পৰা হ'ল এওঁলৈকে তাতে বুজি লওক পিছলৈ কি কৰিব পিছলৈ আপোনালোকৰ ঘৰত সোমাই ৰং মানে সানিবলৈ চেষ্টা কৰিব তো বৰ্তমান আশা কৰোঁ যদি ইমানেই শ্বেয়াৰ কৰক যাতে অসমৰ প্ৰত্যেকৰ মোবাইলত গৈ পেলাই সোমাই আৰু অসম আৰক্ষী যাতে সোনকালে ইয়াৰ ওপৰত ব্যৱস্থাটো লয় কি অন্ধভক্ত গোবৰ খোৱা মানে গৰু মুঠ খোৱা তহঁতক সুধিছোঁ এতিয়া কি কবি মানে এতিয়া যে অন্ধভক্ত কিছুমান নিমাত হৈ থাকিব দেখা পায়ো নেদেখা ভাও জুৰিব কাৰণ হিন্দু হয় হিন্দু উৎসৱ হয় আজি যদি ইছলাম ধৰ্ম হোৱাহেঁতেন বা কোনোবা মুছলমান ল'ৰাই যদি এনেকুৱা কৰ্ম কৰা হ'লে গোটেইটো অসমখনটো হিলাই থাকিলি হয় মানে ভূমিকম্পৰ দৰে কিন্তু এতিয়া দেখা পায়ো নিমাত হৈ থাকিবি